পাহাড়ৰ মাজত আমি আছো আৰু পাহাড়ৰ মাজত থাকি কেনে লাগে সেই দৃশ্যবিলাক আজি আপোনালোকক দেখুৱাম। এইটো যে দেখিছে এটা আপোনালোকে নিশ্চয় ভাল পাব, এইটো এটা পুখুৰী হয়। পাহাড়ৰ মাজত পুখুৰী আছে আৰু এই পুখুৰীটো আপোনালোকে পৰিষ্কাৰ পানী, এই পৰিষ্কাৰ পানীবিলাক চাই আপোনালোকে ভাল পাব। ইয়াতে পৰিষ্কাৰ পানী আছে, আপোনালোকে চাব, ইয়াতে খুব ধুনীয়া লাগে ঠাই। এই ঠাইখনেই হ'ল মেঘালয় বৰ্ডাৰ হয় এইটো, আৰু মেঘালয় বৰ্ডাৰত এনেকুৱা এটা ধুনীয়া ঠাই আছে, আপোনালোকে নিশ্চয় ইয়াতে ভাল পাব। এতিয়া আপোনালোকক দেখুৱাম ইয়াতে দূৰৰ পৰা কেনেকৈ গাড়ীবোৰ আহি থাকে। ইয়াতে ৰাস্তাবোৰ খুবেই ভাল, ৰাস্তাবোৰ মসৃণ আৰু ৰাস্তাবোৰ চাই আপোনালোকে ভাল পাব, বহুত ভাল ৰাস্তা। আপোনালোকে আহিব, যান বাহন আহিবৰ কাৰণে খুবেই ভাল ৰাস্তা, ইয়াত কোনো অসুবিধা নাই, আপোনালোকে দেখা পাই ভাল পাব। ইয়াতে ৰাস্তা ঘাটবোৰ ইয়াত দেখিছে গাড়ীবোৰ আহি আছে, আৰু গাড়ীবোৰ আহিলে এটা ভাল লাগে। আপোনালোকক দেখুৱাম যে পাহাৰৰ মাজতো ধান খেতি হয়, আৰু ধান খেতি ইতিমধ্যে শেষ হৈছে। ইয়াত ডবলবোৰ দেখিছে, আমি পাহাৰৰ ওপৰৰ পৰা ভিডিঅ' কৰি আছোঁ। ইয়াতে খেতি মাটি আপোনালোকে দেখা পাইছে, ইয়াতে খুব ভাল খেতি হয়, পাহাৰৰ নিজৰা পানীয়ে ইয়াতে উভৈনদী হৈ পৰে। আৰু এটা পজাঘৰ আপোনালোকক দেখুৱাম, খেতিয়কে এই পাহাৰৰ মাজত কেনেকৈ খেতি কৰে। এই পজাঘৰটো দেখিছেনে, বৰ আনন্দৰ ঠাই। ইয়াতে ইয়াত চাওক এটা পজাঘৰ, আৰু পাহাৰৰ মানুহবোৰে ছিজন মতে ইয়াতে আহি খেতি বাতি কৰে আৰু ইয়াতে ৰাতি আশ্ৰয় লৈ থাকে। আৰু সেই দৃশ্যটো আপোনালোকক দেখুৱাই মই আনন্দ পাইছোঁ, কাৰণ আমি এটা পজাঘৰ দেখুৱাব পাৰিছোঁ। এতিয়া আপোনালোকে চাব, সেই কেঁকুৰিটোৰ ফালে এখন বাহন গৈ আছে, আৰু সেই বাহনখন আমি কেমেৰাত আমি কি কৰিম, কেপচাৰ কৰিম সেই বাহনখন আপোনালোকে চাব। এতিয়া দেখিছে এই যে পাহাৰটো, আপোনালোকে নিশ্চয় দেখা পাইছে কেঁকুৰিটোৱে বাহনবোৰ নামি আছে। ইয়াতে বলেৰো পিকআপ ভান অনেক আহে, ইয়াতে ৰঙালাও, কচু, কোমোৰা ইত্যাদি পাহাৰৰ পৰা নি ভৈয়ামত ইহঁতে বিক্ৰী কৰে, আৰু বাঁহ নি লৈ যায় এই বলেৰো পিকআপবিলাক। আপোনালোকে দেখিছে গাড়ীখন নিশ্চয় গৈ আছে এই পাহাৰৰ কেঁকুৰিটো ফালে। ইয়াতে এঘৰ মানুহ আছে, সেই এটা তামোল বাগান আছে, আৰু তাতে আপোনালোকে চাওক তামোল বাগানৰ সিপাৰে আকৌ সেই গাড়ীখন গৈ আছে। এনেকৈয়ে পাহাৰৰ এটা সৌন্দৰ্য আপোনালোকক আজি দেখুৱাবলৈ পাইছোঁ আৰু মোৰ ভাল লাগিছে। আপোনালোকে দেখিছে অৰণ্য কিমান ভাল, আৰু অৰণ্যই মানুহক কিমান আকৰ্ষিত কৰে, সেই বস্তুটো আপোনালোকক আজি আমি বুজাব বিচাৰি আছোঁ। এতিয়া আমি জংঘলত আহিলোঁ, আৰু জংঘলত বহুত দিন অহা নাই, মোৰ অসুখ হৈছিলে, সেইকাৰণে মই আহিব পৰা নাই। প্ৰায় বহুত দিন ডিউটি মূৰত মানে জংঘলত এনেকৈ পদাৰ্পণ কৰিলোঁ, আৰু জংঘলখন খুবেই ভাল লাগে, কাৰণ জংঘল থাকিলেহে মানুহ থাকিব। এতিয়া গছ গছনি আপোনালোকে দেখিছে, এই চিৰসেউজীয়া পৰিৱেশ সেইটো বহুত ইম্পৰ্টেণ্ট হয়। আজিকালি কংক্ৰিট মহানগৰীয়ে চাৰিওফালৰ পৰা পৃথিৱীখন গ্ৰাস কৰি লৈ আহিছে, আৰু সেই কথাটো মুঠেই ভাল নহয়, পৰিৱেশৰ কাৰণে মুঠেই ভাল নহয়। আৰু মই জংঘলৰ মাজত আজি আপোনালোকক দেখুৱাম যে ইয়াৰ কি এক শান্তি পৰিৱেশ, আৰু এই শান্তি পৰিৱেশত আমি থাকি আমি উঠি অহা প্ৰজন্মক আমি কি শিকাব পাৰোঁ, যে প্ৰকৃতিক সংৰক্ষণ কৰিব লাগে, এই কথাটো আমি শিকাব পাৰোঁ। এতিয়া আপোনালোকে দেখিছে ইয়াতে পাহাৰ, আৰু এই পাহাৰৰ কাৰণে আমি সদায় মানে ইয়াত আকৰ্ষিত হওঁ। ইয়াত পাহাৰ আছে আৰু গছ গছনি আছে। এতিয়া যদি আপোনালোকে চাব বিচাৰে, আমি মানে আহিছোঁ আজি ফুৰিবৰ কাৰণে আহিছোঁ ইয়াতে, প্ৰকৃতিৰ মাজত মানে এবাৰ এভুমুকি নামাৰিলে ভালেই নালাগে, গতিকে আহিছোঁ সিফালে। দূৰত যদি আপোনালোকে চাই ইয়াতে বহুত গছ বিৰিখ আছে, আৰু আমাৰ নৰ্থ ইষ্টত সাধাৰণতে ইণ্ডিয়াৰ ভিতৰতে আটাইতকৈ গছ গছনি বেছি, আৰু পৰিৱেশটো খুবেই ভাল লাগে। সেই পৰিৱেশটো পাবৰ কাৰণে ইয়াতে টুৰিষ্টৰ সম্ভাৱনা বহুত বেছি, কিন্তু গম নাপায় মানুহে ইয়াত যে ইমান ধুনীয়া ধুনীয়া ঠাই আছে অসমত। আৰু এতিয়া এনেকুৱা এটা পৰিৱেশ যদি আপোনালোকে ইয়াতে পায়, তেতিয়াহ'লে নিশ্চয় আপোনালোকৰ ভাল লাগিব। ভিডিঅ'টো আপোনালোকে চাব, চাই যদি ভাল লাগিছে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া মই অলপ আগুৱাই যাম, আৰু আগুৱাই যোৱাৰ পিছত আপোনালোকে চাব ইয়াতে পৰিৱেশবিলাক, আপোনালোকক দেখুৱাই লৈ যাম।
আৰু সেটো আমাৰ দুভাগ্য আমি কেহতক কেমেৰাত বন্দী কৰিব নোৱাৰিলো আৰু ভিডিওটো আপোনালোকে চাব যদি ভাল লাগিছে শেয়ার কৰিব লাইক কৰিবলৈ ৰেপা হ'ব আৰু যদি আগে চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া হলে সাবস্ক্রাইব কৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ থ্যাংক ইউ